হাউলি ৰাস উৎসৱৰ লটাৰী টিকটৰ কলা বজাৰ। 100 টকাৰ টিকট 400 টকা পৰ্যন্ত দৰত বিক্ৰী কৰিছে একাংশ দালালে। বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 8টা টিকট ব্লেকাৰক আৰু কলা বজাৰত লটাৰীৰ টিকট বিক্ৰী হোৱাৰ খবৰ পাই আৰক্ষীয়ে চলাইছিল অভিযান আৰু অভিযানত গ্ৰেপ্তাৰ হৈছে ৰন্তু নাথ, ৰমল ৰামচিয়াৰী, হৰ্ষজিৎ ৰামচিয়াৰী, নৱজিৎ নাথ, মৃন্ময় নাথ, অমূল্য দাস, শ্ৰীমন্ত নাথ আৰু চন্দন দাস। ধৃত টিকট ব্লেকাৰ কেইটাৰ পৰা আৰক্ষী ইতিমধ্যে জব্দ কৰিছে 24টা লটাৰী টিকটৰ বহী। উল্লেখযোগ্য যে হাউলীৰ ৰাস মহোৎসৱৰ লটাৰীক লৈ ৰাইজৰ মাজত দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ। এটা টিকটৰ বাবে পুৱা 6 বজাৰ পৰা দীঘলীয়া শাৰী পাতিছে সকলোকে আৰু ইয়াৰে সুবিধা গ্ৰহণ কৰি কলা বজাৰত অধিক দামত টিকট বিক্ৰী কৰিছে একাংশ ব্লেকাৰে।